কাছুনে কাছুনে রূপহী যেন লাগিছে, তাৰে মাজৰে চলি চিৰণী পাপৰাতি শেষ কৰিব লাগে আৰু নাম বেছি হৈছে, অ মূৰ গৈবা ঢুক গৈবা মাজতে বদি বন্ধুসকল, আপোনালোকে এনেদৰে এই খেলখনৰ লাইভ চাই থাকিব পাৰিব, কোনো চিন্তা কৰিব নালাগে, আপোনালোকে কেৱল মই যেনেকৈ কৈছোঁ তেনেকৈ কৰি যাওক। বন্ধুসকল, আপোনালোকে প্ৰথমতে মোৰ এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত যাব লাগিব। ডেছক্ৰিপশ্যন বুলি ক'লেতো হয়তো আপোনালোকে সকলোৱে বুজি পাইছেই, আপোনালোকে মোৰ এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত যাওক আৰু গৈ প্ৰথমতে যোনটো নীলা ৰঙৰ লিংক দেখিব আৰু এই নীলা ৰঙৰ লিংকত ক্লিক কৰিলেই আপোনালোকে লগে লগে এই খেলখনৰ লাইভ চাই থাকিব পাৰিব। ভিডিঅ'টো বেছি দেখিলে নকৰোঁ, আপোনালোকে মোক কৈ আছিলে যে লাইভ লাগে লাইভ লাগে, মই আপোনালোকৰ সম্পূৰ্ণ লাইভৰ ব্যৱস্থা কৰি দিছোঁ, আপোনালোকে ভালদৰে লাইভখিনি চাই লওক। আৰু ৰিজাল্টৰ কাৰণে আপোনালোকে চিন্তা কৰিবই নালাগে, যেতিয়া এই খেলখনৰ ৰিজাল্ট আহিব মই আপোনালোকক গোটেই ৰিজাল্টখিনি ভালদৰে দেখুৱাই দিম। এতিয়ালৈ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো চাই ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক আৰু এটা কমেণ্ট কৰি দিব। লগ পাম আকৌ অন্য এটা ভিডিঅ' সৈতে, এতিয়ালৈ দিয়ক মোক, বাই।